আগতে দেখিলো যে মানে টিভিত দেখিলো যে আপচু এন ডি এ বিল লগত এটা আলোচনার অন্তত এটা সিদ্ধান্তত উপনীত হয়েছে, আর এই সিদ্ধান্তটো হল যে কেন্দ্রীয় শাসিত অঞ্চল বা ইউনিয়ন টেরিটরি দিম বলে তেওঁলোকে ইতিমধ্যে এটা ঘোষণা করেছে। এটা এই ক্ষেত্রে আরো লগতে উল্লেখ করেছে যে তাত অনাবৰ সংগঠনের কিছু প্রতিনিধি আছে। এই ক্ষেত্রে অবর সুরক্ষা সমিতির স্পষ্ট কথা যে কোনো কারণত ইউনিয়ন টেরিটরি বা পৃথক বড়োলেন্ড কেতিয়াও মানা নহব। তার বিপরীতে আমি কৈ আছো যে অবৰ সংখ্যাগরিষ্ঠতা গা কর্তন হবই লাগিব। আৰু লগতে উল্লেখ করে থওঁ যে যিসকল অনাবৰ প্রতিনিধি তাত উপস্থিত থকা বলে কৈছে, যিসকলে ইতিমধ্যে 22 লক্ষ অবৰ জনসাধারণৰ কোনো আবেগ অনুভূতির লগত জড়িত ব্যক্তি নহয়, যিসকলে নেকি কোনো এটা কার্যসূচী প্রতিবাদী কার্যসূচী হাতত লওয়া আমার দৃষ্টিগোচর হওয়া নাই। কেবল এই আপচু এন ডি এ বিল পকেটত লৈ ফুৰা কেইজনমান নামত ছদ্মধাৰী অবৰ নেতাক তাত প্ৰদৰ্শন কৰিছে, গতিকে তেওঁলোক কোনো কাৰণ অবৰ প্ৰতিনিধি হ'ব নোৱাৰে নহয়। গতিকে আমি এই যি আলোচনাৰ সিদ্ধান্ত, এই আলোচনা কোনো কাৰণত মানি নলওঁ। প্ৰয়োজনত উত্তৰ অসম আৰু অধিক মানে যতপত হৈ যাব জ্বলি যাব, তথাপিতো আমি কেন্দ্রীয় শাসিত অঞ্চল যেটো সিদ্ধান্ত কৰিছে এইটো আমি মানি নলওঁ, লগতে পৃথক বড়োলেণ্ডটো আমি মানি নলওঁৱে। গতিকে যিসকল অবৰ প্ৰতিনিধি তাত উপস্থিত থকা বুলি তেওঁলোকে প্ৰকাশ কৰিছে, প্ৰচাৰ কৰিছে, তেওঁলোকক আমি সকীয়াই দিছোঁ যে 22 লক্ষ অবৰ জনসাধাৰণৰ জীৱনক লৈ, ভৱিষ্যৎ প্ৰজন্মৰ মানে নিৰাপত্তাক লৈ তেওঁলোকে হেতালি খেলিব নালাগে। তেওঁলোকে যি আলোচনাত অংশগ্ৰহণ কৰিছে ইমান এটা সমাপ্ত কৰক। তাৰ বিপৰীতে তেওঁলোকে অবৰ যি জাতি মাটিৰ যিটো প্ৰশ্ন, এই প্ৰশ্নত একাকাৰ হৈ আন্দোলনত নামি পৰক। গতিকে কেন্দ্ৰীয় চৰকাৰ আৰু ৰাজ্য চৰকাৰক এই বিষয়টো অতি স্পষ্টতা আৰু প্ৰমাণ কৰাৰ কাৰণে বা প্ৰকাশ কৰাৰ কাৰণে আমি আহ্বান জনাইছোঁ। লগতে ইউনিয়ন টেৰিটৰি আৰু পৃথক বড়োলেণ্ড যদি দিব বিচাৰে তেতিয়াহ'লে ইয়াৰ আমি তীব্ৰ বিৰোধিতা কৰি যাম। আৰু ইতিমধ্যে আমি অহা দেওবাৰে এখন জৰুৰী কাৰ্যনিৰ্বাহক সভা নলবাৰী কদম তলত আহ্বান কৰিছোঁ। তাত আমি প্ৰত্যেকজন মানে প্ৰত্যেকটো সংগঠনৰ সভাপতি সম্পাদক আমন্ত্ৰণ জনাইছোঁ, লগতে অবৰ সুৰক্ষা সমিতিৰো সকলো বিষয়ববীয়াক আমন্ত্ৰণ জনাইছোঁ। গতিকে এই জৰুৰী কাৰ্যনিৰ্বাহকত আমি পৰৱৰ্তী সময়ত আমাৰ পৃথক বড়োলেণ্ড বা ইউনিয়ন টেৰিটৰীৰ যি সিদ্ধান্ত তাৰ বিৰুদ্ধে আমি এলানি কাৰ্যসূচী হাতত ল'ম। গতিকে মই সমূহ ৰাইজকে এই গোটেই বিষয়টোত ঐক্যবদ্ধ হৈ অনাগত দিনত আৰু আমাৰ এই সংগ্ৰামখনত জঁপিয়াই পৰিবলৈ আহ্বান জনালোঁ। লগতে কেন্দ্ৰীয় চৰকাৰ আৰু ৰাজ্য চৰকাৰক অসম বিভাজনৰ আধাৰশিলা আৰু যাতে নেকি অধিক মজবুত নকৰে তাৰ প্ৰতি সকীয়াই থলোঁ।